যিটো সঁচা সেইটোহে মাত মাতিছো এজনী এনেই পাতিয়া এজনী কথাত মন নিদিবা মুঠতে তুমি চকী এৰি নিদিবা আৰু ডিউটি কৰিবলৈ বাহিৰলৈ নাযাবা কি হলে আজি ডিউটি ইয়াত নেকি নহয় ছাৰ তেনেহলে য'ত ডিউটি আছে তালৈ যোৱা যাওঁ তাকেহে আপোনাৰ লগত কথা এটা আলোচনা কৰি ল'ম বুলি ভাবিছিলোঁ মোৰ লগত তোমাৰ কি আলোচনা আছে নহয় কিবা কৰি আছো যদি কৰি লওক আপুনি আগতে নহয় মানে ছাৰ उसके देश कुछ तो दिल का बसता है আজি ভালকে কৈ আছো মোক গান চান নাগাবিচোন মোৰ মন চন এনেও বেয়া হৈ আছে কিয় মন বেয়া হৈছে তোক ক'লেনো কি হ'ব তুমি হাঁহিলে হাঁহিম কান্দিলে কান্দিম কিয় মন বেয়া হৈছে নকলেনো কেনেকে মই জানিম পীড়াই মোক কণ্ট্ৰল ৰুমৰ চকীত বহিব দিয়া নাই পানী খাবি নেকি ইয়াজি চাপা পানী খাই ইয়াত আছে গলটো হেই হয় কি হুলস্থুল হৈছিল এই মাথা খোৱাটো আহিছিল বীৰ হয় মোহন কি কথা কবলৈ আছে ভালকে নোকোৱা কিয় মানে ছাৰ এই ৰিচাৰ কাৰণে মই আজি সপোন ছাৰৰ পৰা মিছামিছি গালি খাব লগা হ'ল ৰিচাৰ কাৰণে আকৌ তোমাক কিয় গালি দিলে মানে ছাৰ মোৰ মানে কণ্ট্ৰল ৰুমতে বেছিভাগ ডিউটি থাকে দেই আজি ছাৰ ৰিচাই কথা নাই বতৰা নাই সোধ পোছ নোহোৱাকৈ মোৰ চকীখনত আহি বহি দিছেহি নহয় তাৰমানে তোমাৰ ডিউটি আজি ভিতৰত আছিল ভিতৰত নাছিল বাৰু তেনেহলে তাৰমানে ছাৰ আজি ৰ'দটো চোকা যে বেছি চোকা ৰ'দত মানে ডিউটি কৰিলে মোৰ মূৰটো অলপ ঘূৰাই মোৰ হাৰ্টটো অকণ উইক যায় এই আপোনাৰ যদি ডিছবাছ হ'ল এখেতৰ লগত অকণমান ডিছবাছ এটা কৰোঁ নেকি তই মোৰ লগত কি ডিছবাছ কৰিবি আপুনি ইচ্ছাক টিভি সন্মুখত চকীখনে কিয় বহিবলৈ নিদিছে কি হ'ল ইচ্ছাক টিভি সন্মুখত চকীখনে কিয় বহিবলৈ নিদিছে তোক কিয় লাগে আপুনি এখন জেগাত নোসোমাই ভাল হ'ব নেকি তাক জীৱনৰ লগত জড়িত জেং এখন কৰি আছে দেখিছে ছাৰ ৰিচাই মোৰ লগত যে নোৱাৰিলে এতিয়া মানুহ পঠাইছে মোৰ লগত লাগিবলৈ তই গুণ্ডা মই গুণ্ডা অ' চা এইজনক যে বুজাই দে এটা সময়ত কেনেকুৱা মানুহ পিটি থৈছো মোহন তই এতিয়া যাচোন যা ঐ বাহিৰলৈ আহক তই পুলিচৰ লগত মুহু গুণ্ডা যেন কোন বুলি গুণ্ডা হয় এইডাল কি টুৱাইছে এ আমি যে ভয় নকৰি এইটো পিছৰ লগত বহুত খেলিছো এতিয়া পলাব পাৰিম পাগল চব আৰু সদায় সদায় তুমি বাহিৰত কিয় ডিউটি কৰিবলৈ যাবা ইমান ৰ'দ হয় নহয় কৰিছা তুমি বহা দেই মই যাওঁ সেইকাৰণে মানে ইকুইপমেণ্টবিলাক যিহেতু নতুন তোমাক মই ক'ত ডিউটি দিছিলোঁ ছাৰ মই আজি বাহিৰত ডিউটি কৰিব নাযাওঁ ঐ তোমালোক দুটাক মই ক'ত ডিউটি দিছিলোঁ বাহিৰত ছাৰ তেন্তে এতিয়ালৈকে যোৱা নাই কিয় ছাৰ মোৰ কথা জানেই দেখোন সেইদিনাখন মোৰ ঘৰে ভাগ্যহে বাচিছো ছাৰ মোৰ স্কিন বাৰ্ণ হৈছে চাওকচোন তোমালোকৰ যদি ইমানেই অসুবিধা আছে পুলিচত ভৰ্তিকে হৈছিলা নহয় মানে ছাৰ